নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 24 এপ্ৰিল আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব সন্ত্ৰাসবাদীৰ বিৰুদ্ধে পুনৰবাৰ সার্জিকেল ষ্ট্ৰাইক কৰাৰ হুংকাৰ ৰক্ষা মন্ত্ৰী ৰাজনাথ সিংৰ এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এইবাৰ সার্জিকেল ষ্ট্ৰাইকৰ হুংকাৰ দিছে ৰক্ষা মন্ত্ৰী ৰাজনাথ সিংহে আহক ৰাজনাথ সিংহে এই সম্পৰ্কে কি কৈছে শুনি লওঁ सीमा के पार भी जाकर आतंकवाद के खिलाफ कार्रवाई करने में हम संकोच नहीं करेंगे ये हमारा फर्म डिसीजन পৰৱৰ্তী খবৰটো হৈছে এইজন ব্যক্তিলৈ আপুনি ভালদৰে মন কৰক হয় এইজন ব্যক্তি এজন মুছলমান ইছলাম ধৰ্মলম্বী লোক এই ইছলাম ধৰ্মলম্বী লোকসকলৰ ওপৰত এতিয়া চৰকাৰে চলাইছে বেবিচাৰ হয় কিছু সময় পূৰ্বে ডিঙৰ বিধায়ক আমিনুল ইছলামে ফেচবুক পোষ্ট কৰি এই কথা ব্যক্ত কৰিছে আমিনুল ইছলামে কৈছে এগৰাকী এজন ইছলাম ধৰ্মলম্বী লোক এগৰাকীৰ নাম হৈছে ৱাশিম হাত দুখন নথকাৰ কাৰণে তেওঁ নিজে পানী এগিলাচো খাব নোৱাৰে বেলেগে খুৱাই দিব লাগে মধ্যপ্ৰদেশ চৰকাৰে তেওঁক গ্ৰেপ্তাৰ কৰিছে ৰাম নৱমীৰ শোভাযাত্ৰাত শিলাবৰ্ষণ কৰাৰ গোচৰত তেওঁৰ সৰু দোকানখন বুলডোজাৰ লগাই ধ্বংস কৰি দিয়া হৈছে আৰু তেওঁৰ মাটি সম্পত্তিও জব্দ কৰা হৈছে ভাৰতত বৰ্তমান এনে ন্যায় ব্যৱস্থা চলি আছে গেৰুৱা সন্ত্ৰাসবাদীৰ হতুৱাই অশান্তি ৰক্তপাত সৃষ্টি কৰি নিৰ্দোষী মুছলমানসকলক গ্ৰেপ্তাৰ আৰু হাৰাশাস্তি কৰাৰ যি ঘৃণাৰ ৰাজনীতি প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে আৰম্ভ কৰিছিল বৰ্তমান তাতোতকৈও ভয়াৱহ অত্যাচাৰ চলাইছে বিজেপি চৰকাৰে এই মন্তব্য কৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলামে হয় এইগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বিৰুদ্ধে এতিয়া মধ্যপ্ৰদেশত এই অত্যাচাৰ চলোৱা হৈছে বিজেপি চৰকাৰৰ দ্বাৰা ইয়াকে লৈ এইবাৰ ডিঙৰ বিধায়ক ক্ষোভিত হৈ এই পোষ্টটো শ্বেয়াৰ কৰিছে আৰু এই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে যাতে চৰকাৰে ন্যায় বিচাৰ কৰে তাৰ বাবেও আহ্বান জনাইছে আন এটা খবৰ হৈছে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি হিচাপে এইবাৰ নিযুক্তি দিয়া হৈছে ৰিপুণ বৰাক ৰিপুণ বৰাই কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পাছতেই এইবাৰ নতুন দায়িত্ব লাভ কৰিছে ৰিপুণ বৰাই অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰাক যোৱাকালি তৃণমূল কংগ্ৰেছৰ অসম গোটৰ সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে উল্লেখ্য যে যোৱা 17 এপ্ৰিলত ৰিপুণ বৰাই কংগ্ৰেছত আভ্যন্তৰীণ সংঘাতৰ অভিযোগ কৰি কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছিল কংগ্ৰেছৰ পৰা পদত্যাগ কৰাৰ সময়ত এখন পত্ৰত ৰিপুণ বৰাই কৈছে যে দেশৰ এই সংকটজনক সময়ত বিজেপিক প্ৰতিহত কৰিবলৈ আক্ৰমণাত্মক আৰু ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ পৰিৱৰ্তে বিভিন্ন পৰ্যায়ৰ কংগ্ৰেছ দলৰ নেতাসকলে তেওঁলোকৰ নিহিত স্বাৰ্থৰ বাবেই ইজনে সিজনৰ বিৰুদ্ধে যুঁজ দি আছে ৰিপুণ বৰাই লগতে অসম কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলৰ এটা অংশই মুখ্যমন্ত্ৰী হিমন্ত বিশ্বশৰ্মাৰ লগতে বিজেপি চৰকাৰৰ সৈতে গোপন বুজাবুজি বজাই ৰাখিছে বুলি বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে পৰৱৰ্তী খবৰটো হৈছে চতিয়াত গৰুৱৰ্তী ট্ৰাক জব্দ কৰা হৈছে ইয়াৰ লগতে উদ্ধাৰ কৰা হৈছে 21টাকৈ গৰু দুজনক আটক কৰা হৈছে বিশ্বনাথৰ চতিয়াত 21টা গৰুৱৰ্তী ট্ৰাক জব্দ কৰিছে আৰক্ষীয়ে এজন আৰক্ষীৰ বিষয়ে সংবাদ মাধ্যমক জানিবলৈ দিয়া মতে এখন গোপন সূত্ৰৰ ভিত্তিত তেওঁলোকে চতিয়া পুৰণি কেন্দ্ৰৰ ওপৰত ওচৰত এখন ট্ৰাক ৰখাইছে আৰু লগে লগে ট্ৰাকখন পৰীক্ষা কৰাৰ পিছত আৰক্ষীয়ে 21টা গৰু ট্ৰাকখনৰ পৰা উদ্ধাৰ কৰে আৰক্ষীয়ে লগে লগে ট্ৰাকখন জব্দ কৰাৰ লগতে ট্ৰাকৰ আৰক্ষী কেইজনকো আটক কৰে মৃত ব্যক্তি কেইজন আছিকুৰ ৰহমান আৰু আবু আলম বুলি চিনাক্ত কৰা হৈছে উদ্ধাৰ কৰা গৰুবোৰ চিলাপথাৰৰ পৰা নগাঁও অভিমুখে লৈ যোৱা হৈছিল বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে আৰক্ষীয়ে লগতে জানিবলৈ দিয়া মতে অনুমতি আৰু বৈধ নথি পত্ৰ অবিহনে এই গৰুবোৰ পৰিবহণ কৰা হৈছিল বৰ্তমান সময়ত আলফালৈ কিয় যুৱ প্ৰজন্মৰ ঢাপলি
মানব অধিকার কর্মী ডক্টর দিব্যজ্যোতি শইকীয়ার এইবার সরকারক কঠোর সমালোচনা। নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনলৈ রাজ্যের যুব প্রজন্ম নতুনক বৃদ্ধি পোৱা ধাউতির মাজতে যুবক যুবতীসকলক নিষিদ্ধ সংগঠনটোত যোগদান নকৰিবলৈ আহ্বান জানাইছে আৰক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তই। তেওঁ লগতে কৈছে যে এতিয়া অসমত শান্তি আহিছে আৰু ভয় তথা সন্ত্রাসের পরিবেশ ক্রমান্বয়ে সমাপ্ত হয়েছে। এনে পরিস্থিতিত তেওঁ যুবক যুবতীসকলক পুনের তেজর ফাকু খেলার পর আঁতরি আহিবলৈ আহ্বান জানাইছে। লগতে তেওঁ আলফার সেনাধ্যক্ষক যুবকসকলক ইয়াত অন্তর্ভুক্ত নকৰি আনকি কোনো যুবক যুবতী আলফালৈ গলেও ঘূৰাই পঠাবলৈ আহ্বান জানাইছে। আনহাতে আলফা স্বাধীনলৈ যুবক যুবতীর গমন সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে রাষ্ট্রীয় পর্যায়ের মানব অধিকার তথা সমাজকর্মী ডক্টর দিব্যজ্যোতি শইকীয়াই। ডক্টর দিব্যজ্যোতি শইকীয়াই কৈছে যে বিগত সময়সাত 50 জনতকৈও অধিক যুবক যুবতী তথা বিবাহিত লোকে আলফাত যোগদান করে অসম এরা খবরে তেওঁক উদ্বিগ্ন করে তুলিছে। তেওঁ কৈছে যে নবপ্রজন্মক আলফার দরে সংগঠনত যোগদান করার বিপরীতে সৃষ্টিশীল কর্মর কৃষি আর ক্ষুদ্র উদ্যোগ আদিত নিজকে আত্মনিয়োগ করবলে আহ্বান জানাইছে। সন্ত্রাসবাদ কেতিয়াও দেশ নির্মাণের সুপথ হব নোৱাৰে বুলি উল্লেখ করে তেওঁ লগতে অসম সরকারকো তীক্ষ্ণ সমালোচনা করেছে। ডক্টর শইকীয়াই কৈছে যে অসম সরকারে যুবক যুবতীসকলক যি ধরনের বিভিন্ন প্রকারে নিয়োগের ব্যবস্থা করব লাগিছিল সেই ধরনের ব্যবস্থা নকরার এনে ধরনের বিদ্রোহী সংগঠনত যোগদান করা বাধা আরোপ করা সম্পূর্ণ ব্যর্থ হয়েছে। আনহাতে দিব্যজ্যোতি শইকীয়াই কৈছে আনহে নালাগে, সরকারে কোনো ধরনের সজাগতামূলক ব্যবস্থা গ্রহণ করা নাই বলে অভিযোগ উত্থাপন করেছে। সরকারক উচিত পদক্ষেপ গ্রহণ করবলে আহ্বান জানার যুব প্রজন্মর প্রতিজন অভিভাবকক অধিক সতর্কতা অবলম্বন করে নিজ নিজ সন্তানের প্রতি দৃষ্টি রাখবল আহ্বান জানাইছে। এদিনিয়া ভ্রমণসূচীরে আহিল কেন্দ্রীয় মন্ত্রী রাজনাথ সিং। বিমানবন্দরত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজনাথ সিংক আদরণি জানাইছে। পাকিস্তানের বিরুদ্ধে যুদ্ধ করে নগরাকী বীরপুরুষ শহীদ হয়েছিল। বিধবা পত্নী আঘাতপ্রাপ্ত 6 গৰাকী সৈনিক সহ 2 গৰাকী যুদ্ধ বন্দী হয়েছিল। যুদ্ধত অংশ লওয়া 72 গৰাকী সৈনিকক প্রথমবার গুৱাহাটীত রাজহুয়া সম্বর্ধনা জানাইছে। আন এটা খবর হয়েছে অতি নির্মম ঘটনা এবার সংঘটিত হয়েছে এইখন ভারতত। হয় একটা পরিয়ালের 5 জন সদস্যক নির্মমভাবে হত্যা করে ঘরত জুই লগাই জ্বলাই দিলে দুর্বৃত্তই। এক নিদারুণ ঘটনায় জোকারি গেছে এখন রাজ্য। অপরাধী বেদখলকারীর বিরুদ্ধে বুলডোজার ব্যবহার করে সংবাদ শিরোনাম দখল করা যোগী আদিত্যনাথের রাজ্য উত্তর প্রদেশত ঘটিছে এক নারকীয় ঘটনা। রাজ্যখনের প্রয়াগ রাজত এটা পরিয়ালের 5 জন সদস্যক দুর্বৃত্ত অতি বর্বরভাবে হত্যা করে ঘর জ্বলাই দিয়ার পিছতে প্রতিক্রিয়ার সৃষ্টি হয়েছে। আরক্ষী সন্দেহ করা মতে একটা পরিয়ালের লোক কেজনক দুর্বৃত্তই চোকা অস্ত্রে আক্রমণ করে হত্যা করেছে। কেবল ইমানতে ক্ষান্ত না থাকি দুর্বৃত্তই পরিয়ালটির ঘরটো জ্বলাই দিয়া পরিলক্ষিত হয়েছে। ঘটনার খবর পার পিছতে আরক্ষী আর ফরেন্সিক বিশেষজ্ঞর দলে ঘটনাস্থলীত উপস্থিত হয়ে তদন্ত আরম্ভ করেছে।